যিহেতুকে মই ছোৱালী হ'ব বিচাৰোঁ। এনে তুমি মায়াপ্ৰিয় হিচাপে হয় হেপি নে কমপ্লিট? নমস্কাৰ, আৰু আপোনালোকে চাই আছে ৰূপম ফৰ্মা ইউটিউব চেনেল। মোৰ লগত আছে এগৰাকী মডেল কবি, আৰু তেওঁ নিজে এগৰাকী বিজনেছৱমেন হয়। তেওঁৰ এটা এন জি অ' আছে, আপোনালোকে আগৰ ভিডিঅ'টোত গম পাইছে। আৰু এই ভিডিঅ'টোত কিছুমান প্ৰচেছৰ বিষয়ে আচলতে জানিম, গতিকে এইটো ছেকেণ্ড পাৰ্ট বনালোঁ। মায়াপ্ৰিয়া, ৱেলকাম জনাইছোঁ। হয়, একচুৱেলি তুমি ক'লা ট্ৰান্সৱমেনৰ বিষয়ে, যিহেতু তুমি ট্ৰান্সৱমেন বা ৱমেনেই হয়, এতিয়া জানিব বিচাৰিম মানে ইয়াৰ প্ৰচেছটো কি, কেনেধৰণে তুমি চিন্তা কৰিলা, কেনেধৰণে আগবাঢ়িলা, বা ইয়াৰ আঁৰত কিমান পইচা লুকাই থাকে, কিমান পইচা খৰচ হয়, কাৰ কাৰ পৰামৰ্শ ল'ব লগা হৈছে, সহায় ল'ব লগা হৈছে, সেইখিনি কথা অলপ যদি জানিব পাৰোঁ। মই কিয় ল'লোঁ, আচলতে কি, এইটো জেণ্ডাৰ ডিছফৰিয়া হয় প্ৰব্লেমটো। যদি আমি মেণ্টেলি ভাবি থাকোঁ, নিজৰ ছোৱালী বাহিৰে ফিজিকেলি মেল বডি এটাত থাকোঁ, সেইটো খুব ডিষ্টাৰ্ব হয় ন। সেইটো কাৰণে মই ভাবিলোঁ কি, নাই এইটো কথাটো সমাজৰ কথা ভাবিলে নহ'ব, যিহেতুকে মই জীয়াই থাকিব লাগিব। তো সেইটো কাৰণে ভাবিলোঁ নহয়, অতি সোনকালে মই নিজক চেঞ্জ কৰি নিজৰ ছোৱালী, যিহেতুকে মই ছোৱালী হ'ব বিচাৰোঁ, খুবেই ইচ্ছা এটা হৈছিলে আৰু। তো সেই হিচাপে মই ষ্টাৰ্ট কৰিলোঁ, অলপমান আৰ্ণ কৰা ষ্টাৰ্ট কৰিলোঁ, ছেভিং কৰা ষ্টাৰ্ট কৰিলোঁ। তো ছেভিং হোৱাৰ পাছত মই সেই পইচাৰে ইন্দোৰত গুচি গ'লোঁ। ইন্দোৰত গৈ পেলাই তাতে 3 লাখ গৈছে আৰু, চাৰ্জাৰীটো কৰিলোঁ। কৰাৰ পাছত হৰমন ষ্টাৰ্ট কৰিলোঁ, তেনেকৈও মোৰ হৰমন ইত্যাদি এনেকৈ 4 লাখমান গৈছে আৰু। তো অপাৰেশ্যনটো নাই নাই গুৱাহাটীৰ, এইটো প্ৰচেছ নাই এতিয়ালৈকে হোৱা, এইটো চব বাহিৰতে হয়। আৰু গতিকে তাৰপিছত মই অপাৰেশ্যনটো কৰি অহাৰ পাছত হৰমন ষ্টাৰ্ট কৰিছোঁ, তেতিয়া মই নিজৰ বডিটো এটা ফিমেল বডি পাইছোঁ বা পাবলৈ আৰম্ভ কৰিলোঁ। তাৰপাছত আৰু চাৰ্জাৰীটোও হ'ল, তেতিয়া আৰু নিজকে প্ৰয়োজন হয় আচলতে প্ৰথমৰ পৰা ষ্টাৰ্ট কৰি প্ৰচেছটো। সময় মানে ভালকৈ যদি লাগে এবছৰ দুবছৰ লাগে আৰু নিজক চেঞ্জ কৰিবৰ কাৰণে, এটা মেল বডি চেঞ্জ কৰিবৰ কাৰণে, এগৰাকী ট্ৰান্সৱমেনৰ কাৰণে 2 ইয়াৰ্চমান লাগিব আৰু। 2 ইয়াৰ্চমান হয়, মানে আমাৰ গুৱাহাটীৰ ডক্টৰ নহয়, কমপ্লিট বাহিৰৰ, গুৱাহাটী নহয়, সব কমপ্লিটলি বাহিৰৰে হয়। আৰু এই খৰচা পাতিৰ ক্ষেত্ৰত সব নিজে কৰাইছে নে ঘৰৰ পৰা? সবখিনি মই নিজে মানে ব্যৱস্থা কৰিছোঁ আৰু, ঘৰৰ পৰা তেনেকুৱা কোনো ধৰণৰ হেল্প নাই, টকা পইচাৰ সবখিনি মই নিজে ব্যৱস্থা কৰি লৈছোঁ। এতিয়া কেনেকুৱা ঘৰত ছাপোৰ্ট বৰ্তমান? এতিয়া তেনেকুৱা ধৰণৰ নাই, মানে যে মানে নহয়, আগতেও অলপমান প্ৰব্লেম ক্ৰিয়েট হৈছিলে যেতিয়া ফাৰ্ষ্ট, তাৰপাছত মই বহুতখিনি ফাইট কৰিলোঁ, ঘৰৰ লগত হওক সমাজৰ লগত হওক বহুত ফাইট কৰিলোঁ। তাৰপাছত লাহে লাহে চেঞ্জিং হ'ল, মানুহে দেখিলে এতিয়া নৰ্মেলো আহিছে, কিন্তু মই সেই একচেপ্টটো পোৱা নাই যে এটা আমাৰ ঘৰত এগৰাকী ছোৱালী আহিছে, আমি তাইক সেই হিচাপে ট্ৰিট কৰিব লাগিব, ফিমেল হিচাপে, সেই ট্ৰিটটো পোৱা নাই আৰু। মানে যদি সময় লাগে ল'ব, কিন্তু মই মানে পোৱা নাই এতিয়ালৈকে, কাৰণ মই অপাৰেশ্যন কৰিব সবখিনি কৰিবৰ কাৰণে 2-3 ইয়াৰ্চ হৈ গ'ল। যিহেতু ওচৰ পাজৰ আমাৰ তোমাৰ নেবাৰখিনিও আছে বা ওচৰ চুবুৰীখিনি, তেওঁলোকৰ ৰিয়েকশ্যনটো কেনেকুৱা? চাওঁ, মানুহবিলাক হ'ল মানুহ, আজিৰ সময়খিনিত প্ৰায়ভাগে মানুহৰ বেয়াটোৱে চিন্তা কৰা যায়, মানুহৰ ভাল সময়খিনিত বা ভাল হোৱাটো কোনেও কামনা নকৰে, মানে খুব কমেই কৰে। আৰু গতিকে মই যে ইমান সৰুৰ পৰা ছোৱালী টাইপ আছিলোঁ, মই যে অকলে চেঞ্জিং কৰিলোঁ, মই যে এগৰাকী এতিয়া ছোৱালী, সেইখিনি বস্তু মানুহে জানিছে যদিও, মানে অলপমান একচেপ্ট কৰিছে যদিও, মানে সেই আন্তৰিকতাটো সিমান মই পোৱা নাই। আৰু মানুহেতো জানিব লাগিছিলে যে মোৰ গাঁৱে হওক ওচৰ পাজৰ মানুহে দেখিছেও ন সৰুৰ পৰা, যে এইটো চাইল্ড ল'ৰা হয় যদিও তাই ছোৱালীৰ দৰে আছিলে, তো এতিয়া ছোৱালী হৈছে, আমি তাইক সেনেকুৱা হিচাপে ল'ব লাগিব। তো অলপ চলপ পাইছোঁ কিছুমান ভাল ব্যক্তিৰ মানুহৰ পৰা, গাঁৱৰ ভালৰ মানুহৰ পৰা ভাল এটা ৰিয়েকশ্যন পাইছোঁ, তো সেইখিনিয়ে বহুত আৰু যথেষ্ট। তাৰ উপৰি এনেকুৱা কিছুমান ল'ৰাই আছে, কিছুমান এনেকুৱাও আছে যে এনেইতো ভাল তেনেকুৱা মোৰ কাৰো লগত ৰিলেশ্যন নাই দিয়াচোন, সময়ো নাপাওঁ, কিন্তু কিছুমান বেকত কোৱা মানুহ আছে, আগতেও কোৱা আছে, এতিয়াও কোৱা আছে, কাৰণ এতিয়া মই কাৰণ বিপদৰ সময়ত যদি কোনোবাই মোক হেল্প নকৰিলে, তো এতিয়া ভালৰ সময়তো মই এতিয়া ইজিলি মানে মোৰ এটা এটিটিউড থাকিবই, তো মোৰ এটিটিউডৰ কাৰণে কিছুমানে হয়তো জ্বলি পৰি মানে কিছুমানে কৈ দিয়ে আৰু, ইমান এটিটিউড, ইমান অহংকাৰ বোলে, আৰু এতিয়া মানে বেয়া বেয়াকৈ কোৱাও ষ্টাৰ্ট কৰি দিয়ে, ই মানে ল'ৰাৰ পৰানো কি হৈছে, হিজৰাহে হৈছে,
এনেকুৱাও কোৱা মানুহ আছে আৰু তাতে সন্মুখত সন্মুখত নোৱাৰে ক'ব কিন্তু কমেণ্ট পাছ কেতিয়াবা কৰে আৰু মানে কেতিয়াবা মানে শুনা পাওঁ কাৰণ কিয় পাওঁ মানে মোৰ এটিটিউডটোৰ কাৰণে চাগে মই কিন্তু তেনেকুৱা এটিটিউড নাই মানে মানে কিবা এটা জেলাচ ফিল কৰে আৰু কিছুমানে তুমি যেতিয়া পঢ়ি পঢ়ি থকা সময়তো তোমাৰ ধৰা লগৰ ল'ৰা লগৰ ছোৱালী আছিল সেইখিনি ৰিয়েকশ্যনটো যি দুই চাৰিজন কলেজীয়া ফ্ৰেণ্ড আছে স্কুলীয়া ফ্ৰেণ্ড আছে ভালে পাইছোঁ মাত বোল ভালে কৰে আৰু মোক মিট কৰিছে ভাল ৰিয়েকশ্যন পাইছোঁ আৰু এতিয়া মই অকলে যিহেতুকে সকলো ক্ষেত্ৰতে মই ওলাই আহিব লাগিব আজি ইণ্টাৰভিউটোৰ কাৰণে ওলাই আহিব লগা হৈছে নিজৰ বজাৰ সামৰ থাকে নিজৰ এন জি অ'ৰ কাম থাকে মই সকলো সময়তে ওলা সোমোৱা কৰিব লাগিব তো মানুহৰ এতিয়া কিছুমান নজৰো বেয়া মানে মই ক'ত যাওঁ কি খাওঁ কাৰ লগত গৈছোঁ মানে ভালটো ডিছকাছ নহয় আৰু মানে বেয়াটো কেনেকৈ মানে ক'ব পাৰি আৰু মানে এটা ব্লেম দিব পাৰি আৰু সেইটোৱে চাই চান্স লয় তো মই কেয়াৰ নকৰোঁ কাৰণ মই সকলোৰে লগত মিলি থাকিব লাগিব সকলোৰে লগত জীৱনটো জীয়াবৰ কাৰণে সকলোকে সকলোকে লাগিব সমাজখন অঁ গতিকে মই নিজেই জানো মই বেয়া কাম কৰা নাই তো সেইকাৰণে মই ভয়ো নকৰোঁ গতিকে মানুহে যি ভাবক তেওঁলোকে যিভাৱে ভাবক মই য'ত যাওঁ য'ত খাওঁ মই যিয় নকৰোঁ সেইটো মোৰ সুখৰ কাৰণে মই কৰিবই লাগিব কাৰণ বিপদত কোনেও মোক মানে এটা বস্তু দি হেল্প কৰা বা এটা খবৰ লোৱাও কোনো নাছিলে তো এতিয়া আৰু সেইটো ইয়াৰ আগত মই আছিলোঁ মায়াপ্ৰিয়া কলিতাৰ আগত মৃণাল আছিলোঁ মৃণাল কলিতা হিচাপে মই কলেজীয়া দিনটোলৈকে মই পৰিচয় দিলোঁ তাৰপিছত ভাবিলোঁ নহয় মই এগৰাকী ফিমেল হয় গতিকে মই নিজৰ নামটো চেঞ্জ কৰিব লাগে আচলতে মোৰ জন্মগতভাৱে হিন্দু পৰিয়ালত জন্ম পাইছোঁ গতিকে মই যেতিয়া জন্ম পাইছিলোঁ মাহঁতে মোৰ হেৰি চাই ন মানে শিশুক নামকৰণ কৰে নামকৰণ কৰোঁতে মোৰ ম আৰু ত আহিছিলে তো ম আৰু তৰে মোক মৃণাল দিছিলে আৰু তৰে টুটুমণি দিছিলে এটা ছোৱালী নাম অলৰেডি আছে মোৰ টুটুমণি বুলি তাৰপিছত মই ভাবিলোঁ মই মৃণালটো চেঞ্জ কৰি মটোৰে মায়াপ্ৰিয়াই ৰাখি দিম মানে মটো ৰাখিছোঁ আৰু গোটেই মৃণালটো চেঞ্জ কৰিছোঁ যদিও মটো আছে মটোৰে মায়া হৈছে এতিয়া বহুতেই হেপ্পী এজ এ ফিমেল হিচাপে হেপ্পী কাৰণ আত্মা যদি ফিমেল হয় বডিও ফিমেল পালোঁ যিয় নহওক আৰু যেনেকৈ নহওক কৰিছোঁ আৰু তো এতিয়া মই হেপ্পী অ'কে অ'কে চ' এই ভিডিঅ'টোত আপোনালোকে খৰচাখিনিৰ কথা গম পালে কিমান খৰচ হ'ব ক'ত ক'ত দেখুৱাব লাগিব খুব ডিটেইলছত নহয় যদিও আপোনালোকে থুলমূলকৈ গম পালে আৰু যদি কোনোবাই কৰিব বিচাৰে তেওঁলোকে আপোনালোকে ষ্টাডি কৰি ল'ব নহয় জানো আৰু মায়াপ্ৰিয়াৰ বিষয়ে আপোনালোকে গম পালে অলপ ভালকৈ ব্ৰডলিয়ে চ' এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ থেংক ইউ